আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ ঔটেঙাৰ আচাৰৰ ৰেচিপি। আৰু এই আচাৰটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ বিৰাট টেষ্টি। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াহে আপোনালোকে গম পাব মই আচাৰখিনি কেনেকৈ বনাইছোঁ। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে লাগিব আমাক ঔটেঙা, আৰু ঔটেঙাখিনি এনেকৈ কাটি ল'ব আপোনালোকৰ যেনেকৈ সুবিধা হয়। তাৰপিছত ঔটেঙাখিনি কাটি লোৱাৰ পিছত এনেকৈ জালনীত শুকাবলৈ দিব ৰ'দত 30 মিনিটমান। তাৰপিছত আমাক লাগিব চিলবটা আৰু ঔটেঙাৰ টুকুৰা লৈছোঁ এটা। তাৰপিছত এনেকৈ ঔটেঙা টুকুৰাটো খুন্দি দিব লাগিব, অলপমান এনেকৈ ভাঙি যাব লাগিব। এয়াচাক ভাঙি গৈছে আমাৰ মানে হৈ গৈছে, ঠিক এনেকৈ এতিয়া কৰি যাব লাগিব। এয়াচাক মই এইখিনি কৰি লোৱা হৈ গ'ল। এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দিছোঁ আৰু মই বনাই আছোঁ খৰিত। খৰিত বনালে বহুত টেষ্টি হয়, গেছতো হয় যেনিবা, ঠাণ্ডা দিনৰ কাৰণে খৰিতে বনাইছোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে দিছোঁ তেল, আৰু মই তেল দিছোঁ মিঠাতেল পতঞ্জলিৰ। আৰু তেল দিয়া হৈ গ'ল, আৰু তেলখিনি মই বেছিকৈ গৰম নকৰোঁ, অলপমানহে গৰম কৰিম। এতিয়া ইয়াতে দিছোঁ মই পাঁচফোৰণ, তাৰপিছত দিছোঁ মই কালিয়া জিৰা, তাৰপিছত এনেকৈ অলপ লাৰি দিব। অলপমান পাঁচফোৰণখিনি ৰংচুৱা হৈ গ'ল, তেতিয়া ঔটেঙাবিলাক ঢালি দিব। আৰু মই ইয়াতে দেখিছে নহয় মই বহুত ঔটেঙাৰ আচাৰ বনাই আছোঁ, আৰু মই ইয়াতে 1.5 লিটাৰমান তেল লাগিছে, আৰু ঔটেঙাও বহুত লৈছোঁ কাৰণ খাই ভাল পাওঁ, সেইকাৰণে বেছিকৈ বনাই আছোঁ। তাৰপিছত ঔটেঙাবিলাক তেলৰ লগত ভালদৰে মিহলাই ল'ব। তাৰপিছত ইয়াতে সোৱাদ অনুসৰি নিমখ দিব, আৰু এতিয়া দি আছোঁ মই ইয়াতে হালধি ৰংচুৱা হ'বলৈ। নিমখ হালধি দিয়াৰ পিছত আকৌ ভালদৰে লাৰি যাব লাগিব। এনেকৈ এতিয়া 15 মিনিটমান লাৰি যাব লাগিব। আৰু ইয়াতে এতিয়া দি আছোঁ শুকান জলকীয়াৰ গুড়ি, জ্বলা আপোনালোকে যিমান খায় সেই অনুযায়ী দিলে হ'ল। এতিয়া ইয়াতে দিছোঁ জিৰাৰ গুড়ি। জিৰাৰ গুড়ি দিয়া হোৱাৰ পিছত ভালদৰে লাৰি যাব, যাতে ঔটেঙাবিলাকত জিৰাৰ গুড়িসমূহ লাগি যায়। তাৰপিছত ইয়াতে দিছোঁ ধনিয়াৰ গুড়ি, আৰু ইয়াতে দিবলৈ লৈছোঁ গোলমৰিচৰ গুড়ি, মানে গুড়ি কৰি লৈছোঁ। ধনিয়াৰ গুড়িখিনি দিয়া হোৱাৰ পিছত ভালকৈ মিহলাই ল'ব। তাৰপিছত ইয়াতে দিবলৈ লৈছোঁ গুড় মিঠাই। গুড় মিঠাই নাথাকিলে আপোনালোকে চেনিও দিব পাৰে। মিঠাইটো দিয়া হোৱাৰ পিছত ভালদৰে আকৌ মিহলাই যাব, যাতে ঔটেঙা টুকুৰাবিলাকৰ চাৰিওফালে দি লাগি যায় মিঠাইটো। আৰু এনেকৈ আমাক 20 মিনিটমান লাৰি যাব লাগিব একেৰাহে। 20 মিনিটমান পিছত আমাৰ আচাৰটো এনেধৰণৰ হৈ যাব। এয়া চাওক কিমান সুন্দৰ হৈছে, দেখিয়ে সজিল লাগিছে, নহয়নে বাৰু? এয়া চাওক মোৰ ঔটেঙাৰ আচাৰটো বনোৱা হৈ গ'ল, আৰু আপোনালোকক দেখুৱালোঁ মই বনোৱা। আৰু এতিয়া অলপ সময় মই ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই ইয়াতে দিবলৈ লৈছোঁ ভিনেগাৰ। এয়া চাওক মই এইটো বটলটোকো দেখুৱাইছোঁ ভিনেগাৰৰ, আৰু আচাৰখিনি ঠাণ্ডা হৈ যোৱাৰ পিছতহে ভিনেগাৰটো দিব লাগে, আৰু মোৰ ঠাণ্ডা হৈ গৈছে, তাৰপিছতহে মই ভিনেগাৰটো দি আছোঁ। এতিয়া ভালদৰে মিহলাই ল'ব ভিনেগাৰটো দিয়া হোৱাৰ পিছত, তাতে সকলোফালে ভিনেগাৰটো লাগি যায়। এয়া চাওক মিহলাই লোৱা হৈ গ'ল ভিনেগাৰটো। এতিয়া এটা বাটিত মই আচাৰখিনি উলিয়াই দেখুৱাইছোঁ, কিমান সুন্দৰ আচাৰৰ ৰং হৈ গৈছে এয়া চাওক। এই আচাৰখিনি বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ বিৰাট টেষ্টি, গতিকে আপোনালোকে ঘৰত এবাৰ নিশ্চয় বনাই খাবচোন, তেতিয়াহে গম পাব। এই মই ৰেচিপি বনোৱা ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত কোনোবাই নতুনকৈ আহিছে আৰু ভিডিঅ'সমূহ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।